সপোন দেখিছিল যুবকজনে বলিউডৰ ৰঙীন পৃথিৱীৰ বাসিন্দা হোৱাৰ মুম্বাইত সিকিউৰিটি গাৰ্ড ৰূপে কৰ্মৰত যুবকজনে কাহিনীও ভবা নাছিল সপোন বাস্তৱলৈ ৰূপান্তৰিত হ'ব বুলি নাম জন দিহিঙিয়া ওৰফে ৰাজ 2012 সনত ঋত্বিক ৰোশন অভিনীত জনপ্ৰিয় ছবি মহেন্দ্ৰ দাৰুল অভিনয়ৰে বলিউডৰ জগতত প্ৰৱেশ কৰিছিল জুনে তাৰ পিছত সোনি টিভিৰ ভালে সংখ্যক সিৰিয়েলত অভিনয় পাছে হেহটিয়াকৈ সূৰ্যবংশীত অভিনয় কৰিছে জুনে ৰোহিত শেট্টিৰ আপকামিং মুভি সূৰ্যবংশীত আৰক্ষী বিষয়াৰ ভূমিকাত অভিনয় কৰিছে জুনে ৰাজ হিচাপে পৰিচিত অৰ্জুন অক্ষয় কুমাৰ কাটৰিনা Ranveer Singh, Ajay Devgn সৈতে অভিনয় কৰি যথেষ্ট উৎফুল্লিত। বহুত ডাঙৰ কথা মানে মই কেতিয়াও ভবাই নাছিলো যে এনেকুৱা এখন ধেমেছি বামকলালো গাঁৱৰ পৰা গৈ মুম্বাই লিখিয়া মহানগৰী এখনত যে মই বলিউডত কাম কৰিম বুলি মানে মই কেতিয়াও ভবা নাছিলো মানে এটা সপোন বুলি ক'ব লাগিব। তেওঁলোকে 10 খন মান সিনেমাত মানে মোৰ 4-5 খন মান শ্বুটিং চলি আছে আৰু 4-5 খন মান অলৰেডি ৰিলিজ হৈ গ'ল। মই দংগলত কৰিছো বাচ্চা হো আৰ 24 মাৰ্চত দিখন সূৰ্যবংশী ৰিলিজ হবো নিশ্চয় আপোনালোকে চাই ভাল পাবো উপভোগ কৰিব পাৰিব পুলিচৰ আৰ আহা হে পুলিচ সূৰ্যবংশী ভাল সিনেমা ৰোহিত শেট্টি স্যাৰ অক্ষয় কুমাৰ অজয় দেবগন তোমাৰ ৰণবীৰ সিং আছে আৰু কেটৰিনা কেফ পুত্ৰৰ সাফল্যত আনন্দিত পিতৃ মাতৃও ভালে লাগিছে দেখি বা শুনি নেভাবিছিল এনেকুৱা এটা কৰিবগে পাৰিব বুলি গৈ হি যে হেখিনি কাম কৰিব পাইছে ভগৱানৰ আশীৰ্বাদ বুলিয়ে ভাবিছো আগুৱাই যাওক জন বলিউডে হক ঠিকনা এআই আমাৰ কামনা ডিমোৰ পৰা প্ৰশান্ত গগৈ প্ৰাগ নিউজ